পৰা আনিছিলে বস্তুখিনি? ক'ৰ পৰা? লখিমপুৰৰ পৰা। ক'ত লৈ যোৱা কথা আছিল? ইয়াতে আনিছিলোঁ, বেলেগ জেগাত লৈ যাবলৈ কথা। চাপ্লাই ক'ত দিয়া আছিল? দিয়া নাই, ইয়াতে মানে মানুহ আহে। তাৰমানে গোপনীয় সূত্ৰৰ পৰা জানিব পাৰিছিলোঁ আমাৰ দক্ষিণ গাঁৱত তাৰমানে কিছু লোকে আপোনাৰ অবৈধ আপোনাৰ ফেক কাৰেঞ্চি আৰু লগতে গোল্ডৰ এটা বিজনেছ তাৰমানে তেওঁলোকে ইয়াৰ পৰা চলাই আছিলে বুলি। ইনফৰমেশ্যন মতে আমি ইয়াতে আজি ৰেড কৰিলোঁ। ৰেড কৰি মাত্ৰ আমি আপোনাৰ ফাৰুক আহমেদ আৰু ৰচিদুল হক নামৰ দুজন আমাৰ লখিমপুৰৰ আপোনাৰ বিহপুৰীয়াৰ লোক দুজনক আমি কৰায়ত্ব কৰিছোঁ। লগতে তেওঁলোকৰ পৰা আমি কিছু বস্তু উদ্ধাৰ কৰিছোঁ। তাৰ ভিতৰত আপোনাৰ 1,03,500 টকা আমি ফেক কাৰেঞ্চি আমি পাইছোঁ, আৰু লগতে আপোনাৰ এখন সোণৰ নাও, এটা যীশুৰ মূৰ্তি আৰু আপোনাৰ এপিচ গোল্ডৰ গোল্ডৰ টুকুৰা আমাৰ ফেক এইখিনি, আৰু লগতে 4টা খাৰু আৰু আপোনাৰ পইচা বনোৱা যিটো আমাৰ মেচিন ইউজ কৰে তেওঁলোকে, আমি সেইটো আমি জব্দ কৰিছোঁ তেওঁলোকৰ পৰা। চব দুষ্টচক্ৰই কিছু কাম কৰিবলৈ চেষ্টা কৰে, কিন্তু আমি সেইবুলি তেওঁলোকক আমি কেতিয়াও আমি শান্তিৰে হেৰি কৰিব নিদিম। আমি তেওঁলোকৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিম আৰু তেওঁলোকক উৎখাত কৰিহে আমি ঠিক কৰিম। এটা পাইছোঁ ভগৱান যীশুৰ মূৰ্তি, ক'ৰ পৰা আনিছিলে বস্তুখিনি? ক'ৰ পৰা? লখিমপুৰৰ পৰা। ক'ত লৈ যোৱা কথা আছিল? ইয়াতে আনিছিলোঁ, বেলেগ জেগাত লৈ যাবলৈ। চাপ্লাই ক'ত দিয়া আছিল? দিয়া নাই, ইয়াতে মানুহ আহে। তাৰমানে গোপনীয় সূত্ৰৰ পৰা জানিব পাৰিছিলোঁ আমাৰ দক্ষিণ গাঁৱত তাৰমানে কিছু লোকে আপোনাৰ অবৈধ আপোনাৰ ফেক কাৰেঞ্চি আৰু লগতে গোল্ডৰ এটা বিজনেছ তাৰমানে তেওঁলোকে ইয়াৰ পৰা চলাই আছিলে বুলি। ইনফৰমেশ্যন মতে আমি ইয়াতে আজি ৰেড কৰিলোঁ। ৰেড কৰি মাত্ৰ আমি আপোনাৰ ফাৰুক আহমেদ আৰু ৰচিদুল হক নামৰ দুজন আমাৰ লখিমপুৰৰ আপোনাৰ বিহপুৰীয়াৰ লোক দুজনক আমি কৰায়ত্ব কৰিছোঁ। লগতে তেওঁলোকৰ পৰা আমি কিছু বস্তু উদ্ধাৰ কৰিছোঁ। তাৰ ভিতৰত আপোনাৰ 1,03,500 টকা আমি ফেক কাৰেঞ্চি আমি পাইছোঁ, আৰু লগতে আপোনাৰ এখন সোণৰ নাও, এটা যীশুৰ মূৰ্তি আৰু আপোনাৰ এপিচ গোল্ডৰ টুকুৰা আমাৰ ফেক এইখিনি, আৰু লগতে 4টা খাৰু আৰু আপোনাৰ পইচা বনোৱা যিটো আমাৰ মেচিন ইউজ কৰে তেওঁলোকে, আমি সেইটো আমি জব্দ কৰিছোঁ তেওঁলোকৰ পৰা। চব দুষ্টচক্ৰই কিছু কাম কৰিবলৈ চেষ্টা কৰে, কিন্তু আমি সেইবুলি তেওঁলোকক আমি কেতিয়াও আমি শান্তিৰে হেৰি কৰিব নিদিম। আমি তেওঁলোকৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিম আৰু তেওঁলোকক উৎখাত কৰিহে আমি ঠিক কৰিম। এটা পাইছোঁ ভগৱান যীশুৰ মূৰ্তি, লগতে আপোনাৰ টুকুৰা এটা তাৰমানে হেৰি গ'ল পিছ ওৱান।